ছাপন্ন বছৰীয়া বৃদ্ধাৰ প্ৰেমত মজগুল ঊনৈছ বছৰীয়া কিশোৰ। প্ৰায় দুবছৰ ধৰি চলি আছে দুয়োৰে পবিত্ৰ প্ৰেমৰ সম্পৰ্ক। অতি শীঘ্ৰে বিবাহপাশত আবদ্ধ হ'ব প্ৰেমিক চৰাইহাল। হয়, প্ৰেমত বয়স, উপাধি, জাতি, ধৰ্ম এইবোৰ নাথাকে, থাকিলেও প্ৰেমে এইবোৰ নামানে। আৰু তাৰে আন এক উদাহৰণ এইহাল কপোল। বয়সত বৃদ্ধা আইতাকৰ বয়সৰ প্ৰেমিকাৰ জালত পৰিল এইজন ঊনৈছ বছৰীয়া কিশোৰ। ঘটনা থাইলেণ্ডৰ। ঊনৈছ বছৰীয়া এইজন দুৰন্ত প্ৰেমিক বুধি চাই শান্তাৰাজ। আৰু এইগৰাকী শান্তাৰাজৰ বৃদ্ধা প্ৰেমিকা জানলা নময়াংকৰ। কিন্তু বয়সেৰে শান্তাৰাজ নাতিৰ বয়সৰ। কিন্তু উপায় নাই, প্ৰেমৰ এনাজৰীৰ বান্ধোনে দুয়োকে প্ৰেম সাগৰত ডুবাই হেৰিলে আৰু দুয়ো এতিয়া অতি শীঘ্ৰে আবদ্ধ হ'ব বিবাহপাশত। প্ৰায় দুবছৰ ধৰি ৰিলেশ্যনশ্বিপত আছে জানলা আৰু শান্তাৰাজ। এইখিনিতে আপোনালোকক কওঁ আন এক কথা। শান্তাৰাজে মাত্ৰ দহ বছৰ বয়সতেই লগ পাইছিল ছাপন্ন বছৰীয়া জানলা নময়াংকৰক। আৰু লাহে লাহে দুয়োৰে বাৰ্তালাপেৰে ভাৱৰ আদান প্ৰদান ঘটিবলৈ আৰম্ভ কৰিলে। আৰু তেনেকৈয়ে এজনে আনজনৰ প্ৰেমৰ উদ্যানত নিজকে বিচাৰি পালে। বিচাৰি পালে নিভাজ মৰম, ভালপোৱা, মৰ্যাদা, সন্মান, খং অভিমান, আনন্দ উল্লাস। কাৰণ প্ৰেমৰ সম্পৰ্ক। আৰু এই প্ৰেমৰ সম্পৰ্ক যিমানেই আগবাঢ়িবলৈ ল'লে সিমানেই দুয়ো পাৰ্ক ৰেষ্টুৰেণ্টলৈ ভুমুকি মাৰি ডেটিঙত ব্যস্ত হ'বলৈ ধৰিলে। বহু লোকে তেওঁলোকৰ এই প্ৰেমক লৈ নেতিবাচক মন্তব্য কৰা আৰম্ভ কৰিলে। কিন্তু তেওঁলোকে এই কথাবোৰ আওকাণ কৰি এনেকৈ প্ৰেমৰ নিভাজ সম্পৰ্কটো অটুট ৰাখিবলৈ চেষ্টা কৰিলে। দুয়োৰে কথাবোৰ ইমানতে ক্ষান্ত নাথাকিল। আনকি দুয়োৰে মাজৰ প্ৰেমৰ সম্পৰ্কৰ কথা তেওঁলোকে অৱগত কৰিলে তেওঁলোকৰ পৰিয়ালত। আৰু তাৰ পাছতেই জানলা আৰু শান্তাৰাজৰ ৰোমাঞ্চকৰ অধ্যায়ৰ বিৱৰণী সমগ্ৰ থাইলেণ্ডৰ লগতে জনাজাত হৈ পৰিল সমগ্ৰ বিশ্বত। দুয়োৰে প্ৰেমৰ শিৰোনাম ভাইৰেল হ'বলৈ ধৰিলে ছ'চিয়েল মিডিয়াৰ লগতে নেশ্যনেল মিডিয়াত। মাথো এতিয়া অপেক্ষা দুয়োৰে বিয়াখনলৈ। আনকি এতিয়া জানলা আৰু শান্তাৰাজ দুয়ো ভৱিষ্যতে বিবাহপাশত আবদ্ধ হোৱাৰ পৰিকল্পনা কৰি আছে। ব্যুৰো ৰিপৰ্ট, ডিবি নিউজ।